নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আজিৰ এই অমাৱস্যা ৰাতিৰ পৰাই এই কেইটামান ৰাশিয়ে লাভ কৰিব সকলোতকৈ ডাঙৰ সুখবৰ। সেয়েহে বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আজি ৰাতিটো হ'ব অমাৱস্যা ৰাতি, যি ফাগুন মাহৰ কৃষ্ণপক্ষৰ অমাৱস্যা আৰু যি বছৰৰ সকলোতকৈ মহত্বপূৰ্ণ ও ফলদায়ী অমাৱস্যা। এইবাৰ এই অমাৱস্যা শনিবাৰৰ দিনটিত পৰাৰ বাবেই এই অমাৱস্যাক শনি অমাৱস্যা বা শনিশ্চৰী অমাৱস্যা বুলি কোৱা হয়। বন্ধুসকল, শাস্ত্ৰত এই অমাৱস্যাৰ অধিক মহত্ব ৰৈছে। এই দিনটিত পিতৃ তৰ্পণ আৰু শনিদেৱৰ পূজাৰ বিশেষ মহত্ব আছে। কোৱা হয় যে এই দিনটিত যদি শনিদেৱৰ নিমিত্তে পূজা কৰা হয় তেন্তে শনিদেৱ খুব সোনকালেই প্ৰসন্ন হৈ উঠে। বন্ধুসকল, ভগৱান শনিদেৱ হৈছে ন্যায়প্ৰিয় দেৱতা আৰু সকলোকে তেওঁ কৰ্ম অনুযায়ীহে ফল দিয়ে। এই ভগৱান শনিদেৱৰ স্বয়ং গুৰু হৈছে দেৱাদিদেৱ মহাদেৱ। শনিদেৱ যেতিয়া প্ৰসন্ন হৈ উঠে তেওঁ বহুতো সুখ আৰু আনন্দ দিয়ে। কিন্তু যেতিয়াই কোনো ব্যক্তিয়ে কোনো ভুল কৰি পেলায়, সেইজন শনিৰ দৃষ্টিৰ পৰা কেতিয়াও হাত সাৰিব নোৱাৰে। বন্ধুসকল, এই অমাৱস্যাৰ দিনটি শনি সম্বন্ধীয় যি সমস্যা বা দুখ থাকে ইয়াৰ পৰা মুক্তি লাভ কৰাৰ বাবে বহুতো মহত্বপূৰ্ণ দিন মানা হয়। লগতে এই দিনটিত পিতৃদোষৰ পৰাও মুক্তি মিলে। যদিহে কোনো লোক শনি সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হৈ আছে, তেওঁলোকে এই দিনটিত শনিদেৱৰ পূজা অৱশ্যেই কৰা উচিত আৰু এই দিনটিত সন্ধিয়া শনি চলিখা পাঠ লগতে শনিদেৱৰ উদ্দেশ্যে এগচি সৰিয়হ তেলৰ চাকি অৱশ্যেই প্ৰজ্বলন কৰা উচিত। যদিহে আপোনাৰ ওচৰে পাজৰে কোনো শনি মন্দিৰ নাথাকে তেন্তে আপুনি ভগৱান হনুমানজীৰ সন্মুখতে এই প্ৰদীপ জ্বলাব পাৰে। আৰু বন্ধুসকল, এইবাৰ এই অমাৱস্যাৰ ৰাতি কেইটামান ৰাশিৰ বাবে অধিক গুৰুত্বপূৰ্ণ হিচাপে ৰ'ব। এই অমাৱস্যাৰ ৰাতিৰ পৰাই এই কেইটামান ৰাশিৰ জীৱনৰ পৰা সকলো দুখ কষ্ট ও সমস্যা দূৰ কৰিব স্বয়ং শনিদেৱে। বন্ধুসকল, এই অমাৱস্যাৰ ৰাতি হৈছে শনিদেৱৰ অতিকৈ প্ৰিয়। লগতে জ্যোতিষ ও ধাৰ্মিক দৃষ্টিকোণৰ পৰা এই অমাৱস্যাক বহুতো মহত্বপূৰ্ণ মানা হৈছে। সেয়েহে এই অমাৱস্যাৰ ৰাতি যদি আপুনি আপোনাৰ ঘৰৰ বাহিৰত এগচি প্ৰদীপ জ্বলাই ৰাখে তেন্তে ইয়াৰ দ্বাৰা আপোনাৰ ঘৰত মজুত থকা যিমান অশুভ শক্তি এই সকলোবোৰ দূৰ হৈ উঠিব। এইবাৰ এই অমাৱস্যাৰ ৰাতিৰ পৰাই এই কেইটামান ৰাশিৰ জীৱনত বন্ধ হৈ থকা ভাগ্য বৰ্তমান খোলাৰ দিশে। লগতে বাধা হৈ থকা বা আধৰুৱা হৈ থকা যিকোনো কামেই এই সময়ত পূৰ্ণ হৈ উঠা দিশে জীৱনত এক নতুন আৰম্ভণি ঘটিব। গতিকে জানো আহক সেই ৰাশিকেইটানো কি কি। বন্ধুসকল, এই সময়ত এই ৰাশিলোকে তেওঁলোকৰ আধৰুৱা ইচ্ছাক পূৰ্ণ কৰাত সফল থাকিব। এই সময়ছোৱাত এই ৰাশিলোকে কাৰ্যৰ ক্ষেত্ৰত অধিক সফলতা পাব। লগতে জীৱনসংগীৰ ফালৰ পৰা কোনো ডাঙৰ সুখবৰ লাভ কৰিব পাৰে। সোমাই থকা ধন পুনৰ ঘূৰাই পোৱাৰ যোগ ৰৈছে। ঘৰ পৰিবাৰত সুখৰ বাতাৱৰণ থাকিব। এই সময়ছোৱাত শনিদেৱৰ কৃপাত এই ৰাশিৰ জীৱনত অধিক উন্নতি বাঢ়িব। এই সময়ছোৱাত কোনো ফালৰ পৰা হয়তো ডাঙৰ লাভ পাব পাৰে। লগতে ৰৈছে ধন লাভৰো যোগ। অবিবাহিত লোকৰ বাবে বিবাহৰ যোগ নামিব পাৰে। এই সময়ছোৱাত আপোনাৰ ধাৰ্মিক কাৰ্যত অধিক মন বহিব, সমাজত মান প্ৰতিষ্ঠা বাঢ়িব। এই সময়ত আপুনি যি সিদ্ধান্তই নলওক কিয় ভালকৈ ভাবি চিন্তিহে সেই সিদ্ধান্তত আপুনি উপনীত হ'ব। লগতে এই সময়ত আপুনি সঁচা ভালপোৱাৰ সন্ধান পাব। পিতৃ মাতৃৰ স্বাস্থ্যৰ উন্নতি ঘটিব। কুণ্ডলীত থকা অশুভ শক্তিৰ প্ৰভাৱ এই সময়ত দূৰ হ'ব, যাৰ দ্বাৰা সকলো দিশতেই লাভ পাব। এই সময়ত সময়ে সময়ে ঘটা পৰিৱৰ্তন আপোনাৰ বাবে লাভদায়ক থাকিব। সকলো কাৰ্যতেই সফলতা পাব। ব্যৱসায়ত অধিক লাভ ঘটিব। এই সময়ত আপুনি ধ্যান ৰাখিব আপুনি যাতে ভাৱনাত্মক ৰূপত দুৰ্বল নহয়। এই সময়ছোৱাত আপুনি আপোনাৰ পৰিশ্ৰমৰ ফল পাব, মানসিকভাৱে সবল হৈ উঠিব। সন্তানৰ ক্ষেত্ৰত থকা যিকোনো সমস্যাই এই সময়ত দূৰ হৈ উঠা দিশে। মুঠতে এই সময়ত শনিদেৱৰ কৃপাত আপোনাৰ এই সময় ৰ'ব অতিকৈ শুভ হিচাপে। লগতে এই সময়ত আপোনাৰ ধন ও বৈভৱৰ অভাৱ নাথাকিব। জীৱনৰ পৰা সকলো দুখ কষ্টৰ অন্ত পৰিব। সেয়েহে জানো আহক সেই ৰাশিকেইটানো কি কি। বন্ধুসকল, সেই ৰাশিকেইটা হৈছে কন্যা ৰাশি, মিথুন ৰাশি, কুম্ভ ৰাশি, মকৰ ধনু, সিংহ তোলা আৰু মেঘ ৰাশি। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিবলৈ নাপাহৰিব। জয় শনিদেৱ।